গাইছ, অসমৰ শৰৎকালীন বাজেট অধিৱেশন শেষ হোৱাৰ পিছত মানে অংগনবাদী কৰ্মী সহায়িকা দৰমহা বৃদ্ধিৰ মানে ক্ষেত্ৰত অজন্তা নিয়োগ বাইদেউৰ সৈতে আপোনালোকক ভিডিঅ' সহকাৰে কিছুমান মই গুৰুত্বপূৰ্ণ আৰু শেহতীয়া আপডেট মই আপোনালোকৰ মাজলৈ লৈ আনিছোঁ। তো চেনেলত যদি নতুন গৈছে মোৰ চেনেলটো পোনপ্ৰথমে আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব, যাতে এই আঁচনিভুক্ত কৰ্মচাৰীৰ দৰমহা বৃদ্ধিৰ খবৰ আপোনালোকে পোনপ্ৰথমে লাভ কৰিব পাৰে। তো গাইজ, দেৰি নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰিব লাগে। নমস্কাৰ গাইছ, মই মোৰ ইউটিউব চেনেল নিউ ড্ৰিম ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালে কুশলে আছে। গাইছ, ইতিমধ্যে শৰৎকালীন অসমৰ যি বাজেট অধিৱেশন, এই অধিৱেশন সমাপ্ত হৈ গ'ল। এই বাজেট অধিৱেশনত মানে অংগনবাদী কৰ্মী সহায়িকা মিনি কৰ্মীসকলৰ মাননী বৃদ্ধিৰ ক্ষেত্ৰত মানে বিভিন্ন প্ৰশ্ন বিভিন্ন সময়ত উত্থাপন কৰিছিলে, যদিও মানে অজন্তা নিয়োগ বিত্তমন্ত্ৰী মহোদয়ৰ উত্তৰটো আপোনালোকেতো গমেই পাইছে, মানে মাননী বৃদ্ধি কৰাৰ পক্ষত তেওঁ মানে স্পষ্টকৈ মতামত আগবঢ়োৱা নাই। যদিও কিন্তু মডেল কেন্দ্ৰ স্থাপনৰ ক্ষেত্ৰত মানে বহুত বেছি গুৰুত্ব প্ৰদান কৰিছে, আৰু লগতে যে অংগনবাদী কৰ্মী সহায়িকাসকলে ৰিটায়াৰমেণ্টৰ যি মানে যি টকাটো পাব অৱসৰকালীন গ্ৰেচুইটি, সেই টকাটোৰ কথাহে মানে বেছিকৈ উল্লেখ কৰিছে। যদিও শেহতীয়াকৈ মানে সাংবাদিকসকলে সোধা প্ৰশ্নতে অজন্তা নিয়োগ বাইদেৱে কি উত্তৰ দিলে অংগনবাদী কৰ্মী সহায়িকা মাননী বৃদ্ধিৰ কথাটো, আপোনালোকক এই ভিডিঅ'টো মই দেখুৱাইছোঁ। আপোনালোকে স্কিপ নকৰি শেষলৈকে চালে কথাখিনি গম পাব, আৰু হয়তো তেওঁলোকে হয়তো চিন্তা চৰ্চা কৰি আছে অতি শীঘ্ৰে মানে এই মাননী বৃদ্ধিৰ কথাটো মানে উল্লেখ কৰিব। মডেল অংগনবাদী কেন্দ্ৰবিলাক তাৰ কনষ্ট্ৰাকশ্যনটো মই 2 অক্টোবৰৰ আগত 100% কমপ্লিট কৰিবৰ কাৰণে আমাৰ বিধায়কসকলো আছে, তেওঁলোক কাৰণ তেওঁলোকেও যথেষ্টখিনি অংশগ্ৰহণ কৰিছে, পাৰ্টিচিপেট কৰে কাৰণে, আৰু ইয়াত যিবিলাক ইছ্যুবিলাক আছে সেইবিলাক যাতে সম্পূৰ্ণ কৰি পেলাই 100% কৰিবৰ কাৰণে নিৰ্দেশ দিছোঁ। ইতিমধ্যে প্ৰায় 187টা মডেল অংগনবাদী কেন্দ্ৰৰ কাম চলি আছে, টোটেল আমি এলটমেণ্ট দিছোঁ 240টা, বাকীখিনি সম্পূৰ্ণ হৈছে। আৰু তৃতীয় পৰ্যায়টো আমি আকৌ প্ৰত্যেকটো মানে আৰু যথেষ্টখিনি অংগনবাদী মডেল কেন্দ্ৰ আমি এলটমেণ্ট দিম। তাৰপিছত আমি আৰু বিভিন্ন ধৰণৰ মানে আঁচনি আছে মহিলা শিশু উন্নয়ন বিভাগৰ, সকলোখিনি আমি ডিটেইলত পৰ্যালোচনা কৰিলোঁ। আৰু মই উপায়ুক্ত ডাঙৰীয়াক সময়মতে যাতে শিশুসকলে ভাল তেওঁলোক পাব লগা খাদ্যখিনি পায়, মডেল অংগনবাদী কনষ্ট্ৰাকশ্যন কমিটিবিলাকে সোনকালে যাতে কনষ্ট্ৰাকশ্যনখিনি কৰে সেই বিষয়ে নিৰ্দেশ দিছোঁ। আৰু বিভিন্ন ধৰণৰ বিভাগৰ আঁচনি আছে, সেই আঁচনিবিলাকো আমাৰ জনপ্ৰতিনিধিসকলৰ লগত তেওঁলোককো মানে অৱগত কৰি পেলাই কামখিনি সোনকালে কৰাৰ বাবে তেওঁলোকক নিৰ্দেশ দিছোঁ। আৰু আৰু আপোনালোকে চাওক যে চৰকাৰৰ যিহেতু মই বিত্ত বিভাগৰ দায়িত্বত আছোঁ, ইজা ৰেভিনিউ ৰাজহ মানে আয় বৰ ডাঙৰ কথা। আগতে আমাৰ ৰাজ্যখনৰ আজিৰ পৰা কেইবাবছৰ আগতে নিজা যিটো ৰাজহ বৰ শোচনীয় আছিলে, কিন্তু আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ প্ৰচেষ্টাত আজি বিভিন্ন বিভাগবিলাকক আমি তেওঁলোকৰ নিজা চ'ৰ্চ অফ ৰেভিনিউ, অন চ'ৰ্চ অফ ৰেভিনিউ সেই ক্ষেত্ৰত তেওঁলোকক চাবলৈ কৈছোঁ। আৰু আশা কাৰণে আমি আমাৰ যাতে গ্ৰুপটো আমাৰ কেন্দ্ৰীয় চৰকাৰে যিটো গ্ৰুপ আছে তাৰ সমানে আমাৰ ৰাজ্যখনৰ গ্ৰুপটো যাতে মানে আমি কৰিব পাৰোঁ সেইটো চেষ্টা কৰিছোঁ। আৰু সেইকাৰণে ডিষ্ট্ৰিক্টৰ যিখিনি নিজা আয়ৰ উৎস আছে সেইবিলাক বৃদ্ধি কৰিবলৈ কৈছোঁ। মইতো বিধায়ক আছো, পাঁচবাৰকে গোলাঘাটৰ ৰাইজে মোক নিৰ্বাচিত কৰিছে, গতিকে মই এইবিলাক খবৰ মোৰ আচলতে নাই, কামতে ব্যস্ত। মইতো নাজানো, মই শুনাও নাই আচলতে, মইতো নাজানো, মই দলে জানিব। আমি চব আমি আমাৰ এই বিভাগটোৰ দায়িত্ব লোৱাৰ পিছত আমি অংগনবাদী কৰ্মীসকল মই নিজেই তেওঁলোকক বহিছোঁ। আজি আপোনালোকে চব যে শুনি ভাল পাব, প্ৰথম স্বাধীনতা 75 বছৰৰ পিছত মডেল অংগনবাদী কেন্দ্ৰ আমি 10,000 বনাবলৈ চেষ্টা কৰিছোঁ, 10,000। আৰু আমাৰ যিটো সুন্দৰভাৱে এই ঘৰবিলাক নিৰ্মাণ চলি আছে আপোনালোকে নিজেও চাব পাৰে, ভাল পাম চালে। আৰু গোটেই দেশতে চৰ্চা হৈছে যে অসমে যি মডেল অংগনবাদী কেন্দ্ৰ বনাইছে অন্য ৰাজ্যও ল'ব লাগে। মই কৰ্মীসকলক মাতি আনি কৈছোঁ যে ইমান দিন সৰু সৰু ভগা ভগা ঘৰত আছিলে, ইমান সুন্দৰ ঘৰ বনাইছোঁ, আমাক চৰকাৰৰ কাম কৰিবলৈ কিছু সময় লাগিব। তেওঁলোকৰ এটা দীৰ্ঘদিনীয়া সমস্যা আছিল যে তেওঁলোকে ৰিটায়াৰমেণ্ট হোৱাৰ পিছত কোনো ধৰণৰ এপইচাও তেওঁলোকে নাপায়, সুদা হাতে ঘৰলৈ যাব লাগে। আৰু আমি সেই কথা চিন্তা কৰি অসমে এখন ৰাজ্য ভাৰতবৰ্ষৰ ভিতৰত মডেল অংগনবাদী অংগনবাদী কৰ্মী আৰু সহায়িকাক ৰিটায়াৰমেণ্ট পিছত আমি ৰিটায়াৰমেণ্ট বেনিফিট দিছোঁ, 4,00,000 টকা কৰ্মীসকলে পায়, 3,00,000 টকা, আৰু এতিয়ালৈকে আমি 450 কোটি টকা তেওঁলোকক ৰিলিজ কৰি দিছোঁ। অংগনবাদী কেন্দ্ৰৰ যিটো কৰ্মীসকলৰ প্ৰমোশ্যন 25% আমি দিবৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ, তাৰ কাৰণে যি পৰীক্ষা হয় তাৰো ব্যৱস্থা কৰিছোঁ। আৰু কৰ্মীসকলক কৈছোঁ আপোনালোকে কিছুদিন আমাক সময় দিয়ক, আপোনালোকে নিশ্চিতভাৱে তেখেতসকলে নহয় আশাকৰ্মীবিলাকো আছে বিভিন্ন ধৰণৰ তেনেকুৱা
সিমিলারলি যে সি পি এইচ ডিত আমাৰ মহিলাসকল বিভিন্ন ধৰণৰ এনেকুৱা ধৰণৰ ভলণ্টাৰী চাৰ্ভিচ দি আছে। মুখ্যমন্ত্ৰী ডাঙৰ ডেফিনেটলি তেওঁলোকক চাব। আজি বিভিন্ন ধৰণৰ চৰকাৰে যে দুখীয়া ৰাইজক আঁচনিবোৰ দিছে সেইটো এইটো কথা যে মূল্য বৃদ্ধি কেতিয়াবা হ'লে আমাৰ নিজৰ বেয়া লাগে, সেইবোৰ যাতে প্ৰকাশ পাব পাৰে। আমি যে কিছুমান দৰিদ্ৰ মানুহৰ আঁচনিবিলাক যে আনিছোঁ তাৰ মূল কথা যে এজন দৰিদ্ৰ ব্যক্তিয়ে যাতে তেওঁ সকাহ পায়। তো গাইজ, আজির ভিডিওটি ইমানে আজি ইমানতে সমাপ্ত করছো। আর ভাল ভাল ভিডিও শেহতীয়া আপডেট আঁচনিভুক্ত কর্মচারী দরমহা বৃদ্ধির খবর মানে পোনপ্রথমে আপনার দিবলে যত্ন করম। তেতিয়ালৈকে চাই থাকব মোৰ এই নিউ ড্রিম ব্লগ চ্যানেলটা, আর লগতে মোৰ এই ভিডিও লগৰ বান্ধবী সমূহক শেয়ার করে মানে ইনফরমেশনটা দিবলে আপনার চেষ্টা করব। তো গাইজ, আজি ভিডিওটি মানে ইমানতে সমাপ্ত করলো, গতি আজিলৈ বাই।